এই নির্বাচনটো রাজনৈতিক পোলারাইজেশন হয়েছে, এটা মিত্রজোট ভার্সেস মহাজোট। এতিয়া মানে অন্যান্য সরু দলের যিসকলে সুকীয়াক নির্বাচনত প্রতিদ্বন্দ্বিতা করেছে তেওঁলোকৰ প্ৰতি ৰাইজ আৰু আকৃষ্ট নহ'ব। তেওঁলোকৰ নিজস্ব যিখিনি সমৰ্থক আছে একেবাৰে মানে তেওঁলোকৰ দলৰ লগত মানে ওতঃপ্ৰোতভাৱে জড়িত, সেইখিনি কথাটো বেলেগ। কিন্তু এতিয়া প্ৰশ্ন আহিব যে মিত্ৰজোঁটক চৰকাৰ কৰাৰ সুযোগ দিব নে মহাজোঁটক চৰকাৰ কৰাৰ সুযোগ দিব। আৰু প্ৰথমবাৰ নিৰ্বাচন প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত এই কথাটো দেখা গৈছে যে পূৰ্বৰ তুলনাত এইবাৰ মানে নৱগঠিত মহাজোঁট কংগ্ৰেছ নেতৃত্বাধীন মহাজোঁট যিটো হৈছে সেই মহাজোঁটৰ প্ৰতি সমৰ্থনটো ব্যাপক হাৰত বৃদ্ধি পাইছে। গতিকে এতিয়া এই নিৰ্বাচনটো এনেকুৱা হৈছে যে যিসকলে পূৰ্বতে কংগ্ৰেছ দলৰ প্ৰতি আস্থা ৰাখি ৰাজনীতিত মানে নিজৰ মানে নিৰ্বাচিত কৰিছিলে প্ৰাৰ্থী, এইবাৰ সেই ভোটাৰখিনি কিন্তু অধিক সচেতন হৈ পৰিছে যে আকৌ কংগ্ৰেছ চৰকাৰ হৈ যাব পাৰে। গতিকে নহয় তাৰমানে এনেকুৱা নেকি, ধৰক আপুনি কিছুমান সমষ্টিৰ কথা নকওঁ, আজি ৰহাত ধৰক জাতীয় পৰিষদে এজন প্ৰাৰ্থী দিছে, লাহৰীঘাটত দিছে, মৰিগাঁৱত দিছে, মৰিগাঁৱত বাণীকান্ত দাস তেওঁ ইতিমধ্যে বাইটো দিছে, জাগীৰোডত বুবুল দাস প্ৰাক্তন মন্ত্ৰী তেওঁ দিছে। গতিকে এই যিবিলাক জাতীয়তাবাদী চেতনাৰ মানুহ অসমত আছিল, যিসকলে ভাবিছিল যে এ জি পিয়ে জাতীয়তাবাদ ৰাখিব নোৱাৰিলে, ৰাষ্ট্ৰীয়তাবাদৰ লগত বিলীন হৈ গ'ল আৰু কা আন্দোলন হৈছিল, সেই কা আন্দোলনক গইনা লৈ এটা নতুন জাতীয়তাবাদ আমাৰ অসমত গঢ় লৈ উঠিছিল আৰু সেই জাতীয়তাবাদকে নতুন সেই ঢৌটোকে সাৰথি কৰি ৰুণজ্যোতি গগৈ আচুৰপাটোৰে সেই দল গঠন কৰিলে, অখিল গগৈও আপোনাৰ কৃষক মুক্তিৰ পৰা আঁতৰি আহি এটা নতুন আঞ্চলিক দল গঠন কৰিলে। ইয়াৰ গোটেই ভিত্তিটোৱে হ'ল বিজেপিৰ লগত অগপ যাহ যোৱাৰ উপক্ৰম আৰু কাক লৈ এটা নতুন পৰিৱেশ সৃষ্টি হ'ল, নতুন আৱেগ আহিল, তাৰ ওপৰত ভিত্তি কৰি এই দুটা দল গঠন হ'ল। গতিকে আপুনি কিয় একেষাৰে ক'লে যে এই দল দুটাৰ কেণ্ডিডেটে সেই সমষ্টিবিলাকত, সকলো নকওঁ সকলো সমষ্টিত প্ৰভাৱ নপৰিব পাৰে, কিন্তু যিসকলৰ য'ত প্ৰাৰ্থিত্ব দিছে তাত একো প্ৰভাৱ নপৰিব বুলি আপুনি কি যুক্তি পাব? কিছু ভোট তেওঁলোকে পাব, একেবাৰে যে ভোট নাপাব সেই কথাটো মই কোৱা নাই, কিছু ভোট তেওঁলোকে পাব আৰু সেইটো মানে 10% বেছি নহয়। সেইটোৱে কাক ক্ষতি কৰিব বুলি ভাবে আপুনি? সেইটোৱে মানে প্ৰতিটো সমষ্টিৰে মানে আমি অধ্যয়ন কৰিব লাগিব আৰু তাৰপৰা দেখা যাব ক'ৰবাত বিজেপিক সহায় কৰিব, ক'ৰবাত মহাজোঁটক সহায় কৰিব। ধ্ৰুৱ প্ৰসাদ বৈশ্য, যে এই নতুন ৰাজনৈতিক দলকেইটা ওলাইছে আপাৰ আসামত তেওঁলোকে প্ৰাৰ্থিত্ব দিলে, আমি ইতিমধ্যে সেই সম্পৰ্কে আলোচনা কৰিলোঁ, দ্বিতীয় পৰ্যায়টো কিন্তু বৰাকতো তেওঁলোকে প্ৰাৰ্থিত্ব দিছে আৰু আমাৰ মধ্য অসমতো 2-4টা সমষ্টিত প্ৰাৰ্থিত্ব দিছে আৰু আপোনাৰ কেইবাটাও ধৰক ৰঙিয়া, কাটিগড়া, ৰঙিয়াতো দিছে, লামডিঙৰ দৰে সমষ্টিত তেওঁলোকে প্ৰাৰ্থিত্ব দিছে। আৰু এটা কথা সকলোৱে জানে যে তেওঁলোক ৰাজনীতিলৈ আহিছিল বিজেপিৰ বিৰোধিতা কৰি, বিজেপিয়ে কা আনিলে, বিজেপিয়ে অসমৰ সম্পদক বিক্ৰী কৰিলে, গতিকে বিজেপিৰ বিৰোধিতা কৰিহে কিন্তু এই আঞ্চলিক দলকেইটা গঠন হৈছিল। গতিকে সেই আঞ্চলিক দলকেইটাই আপোনালোকক এই দ্বিতীয় পৰ্যায়ৰ সমষ্টি সীমাত কিবা ক্ষতি কৰিব নেকি? নিশ্চিতভাৱে এই দলকেইটাই ভাৰতীয় জনতা পাৰ্টীক কোনো ক্ষতি কৰিব নোৱাৰে, কাৰণ তেওঁলোকে যিসমূহ বিষয় জনসাধাৰণৰ মাজলৈ লৈ গৈছিল সেই বিষয়সমূহক লৈয়ে লোকসভাৰ নিৰ্বাচনতো ভাৰতীয় জনতা পাৰ্টীৰ বিৰোধিতা কৰা হৈছিল। তেতিয়া কোনে কৰিছিল বেলেগ কথা, বিষয়সমূহ কিন্তু সেই একেই আছিল, কিন্তু তাৰপিছতো কিন্তু ভাৰতীয় জনতা পাৰ্টীয়ে লোকসভাৰ নিৰ্বাচনত অভূতপূৰ্ব বিজয় সাব্যস্ত কৰিছে। পঞ্চায়তৰ নিৰ্বাচন অনুষ্ঠিত হৈছিল, পঞ্চায়তৰ নিৰ্বাচনতো দেখা গৈছিল যে তেনেকুৱা ধৰণৰ বিষয়ে আমাক কোনো ধৰণৰ ক্ষতি কৰিব নোৱাৰিলে। ইয়াৰ পিছত যিবিলাক আপোনালোকৰ কিছুদিন আগত আমাৰ যিটো তিৱা পৰিষদৰ নিৰ্বাচন হৈছিল, আনকি আমাৰ যিটো বড়ো ছাত্ৰসকলৰ কাৰণে যিটো নিৰ্বাচন হৈছিল, এই প্ৰত্যেকটো নিৰ্বাচনৰ ফলাফলে দেখুৱাইছে এই দলবিলাকে ভাৰতীয় জনতা পাৰ্টীৰ কোনো ক্ষতি কৰিব পৰা নাই। বৰঞ্চ শেহতীয়াভাৱে দেখা গৈছে যিটো কোৱা হৈছে যে মিত্ৰজোঁটৰ প্ৰতি এটা আস্থা বৃদ্ধি হৈছে, আচলতে সেইটো নহয়। মিত্ৰজোঁট আপুনি দেখিব যে মিত্ৰজোঁটৰ তেওঁলোকৰ যে মহাজোঁটবন্ধনৰ প্ৰতি যিটো আস্থা বৃদ্ধি হ'ব বুলি কৈছে, প্ৰকৃততে সেইটো এইকাৰণেই নহয় যে মহাজোঁটবন্ধনৰ যিবিলাক দল তেওঁলোকৰ নেতাই হওক পালি নেতাই হওক আজি প্ৰত্যেক দিনে আপুনি বাতৰি কাকতত পাব, বাতৰিত পাব যে তেওঁলোকে দল ত্যাগ কৰিবলৈ আৰম্ভ কৰিছে। এইটো কিহৰ লক্ষণ? যেনেকৈ মানে ব্ৰহ্মপুত্ৰত গৰাখহনীয়া হয়, চপৰে চপৰে যেনেকৈ মাটি খহিবলৈ আৰম্ভ কৰে, আজি কংগ্ৰেছেই হওক বা তেওঁলোকৰ মহাজোঁটবন্ধনৰ দলবিলাকৰে হওক, এটা তেনেকুৱা এটা অৱস্থাৰ সৃষ্টি হৈছে।